মহানগৰীৰ এখন ইতিহাস প্ৰসিদ্ধ বিদ্যালয় তাৰিণী চৌধুৰী চৰকাৰী উচ্চতৰ মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়। ইতিহাস প্ৰসিদ্ধ টিচি উচ্চতৰ মাধ্যমিক বহুমুখী বালিকা বিদ্যালয়ৰ ছাত্ৰীসকলে বছৰ বছৰ ধৰি ইউনিফৰ্মৰূপে পৰিধান কৰি আহিছে চাদৰ মেখেলা। কেইবছৰমানৰ আগলৈকে অষ্টম শ্ৰেণীৰ পৰা দশম শ্ৰেণীলৈ সকলো ছাত্ৰীয়ে পৰিধান কৰিছিল চাদৰ মেখেলা। কেইবছৰমানৰ পূৰ্বে নৱম আৰু দশম শ্ৰেণীৰ ছাত্ৰীসকলে ইউনিফৰ্ম হিচাপে পৰিধান কৰি আহিছিল চাদৰ মেখেলা। কিন্তু এতিয়া ইতিহাস হ'ব টি চি স্কুলৰ ইউনিফৰ্ম। বিদ্যালয় কৰ্তৃপক্ষই কৰিছে সময় উপযোগী চিন্তা। পৰিৱৰ্তন আহিব টি চি স্কুলৰ ছাত্ৰীৰ ইউনিফৰ্মলৈ। চাদৰ মেখেলাৰ পৰিৱৰ্তে চেলোৱাৰ কামিজ। পৰিৱৰ্তিত সময় আৰু পৰিৱেশৰ লগত খাপ খুৱাই এতিয়া বিদ্যালয় কৰ্তৃপক্ষ, পৰিচালনা সমিতি আৰু অভিভাৱকৰ সন্মতি সহকাৰে সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ইউনিফৰ্মৰ পৰিৱৰ্তন সাধিবলৈ। চাদৰ মেখেলাৰ পৰিৱৰ্তে এতিয়া টি চি উচ্চতৰ মাধ্যমিক বহুমুখী বিদ্যালয়ৰ ছাত্ৰীয়ে পৰিধান কৰিব চেলোৱাৰ কামিজ। গৰমৰ দিনত বিশেষ কৰি অসুবিধা হয়, মেখেলা চাদৰ খুব গৰম, বাৰিষা অসুবিধা হয়, আমি বাছত আহোঁ চিটি বাছত অসুবিধা হয়, আমাৰ স্কুলত আমি খেলিবলৈ অসুবিধা হয়, আবেলি সময়ত যিটো খেলা টাইম, খেলা টাইমত মেখেলা চাদৰ পিন্ধি অসুবিধা হয়, ডেন্সৰ ক্লাছ আছে, ডেন্সৰ ক্লাছত অসুবিধা হয়, ডেন্স কৰিবলৈ অসুবিধা হয়, এনেকুৱা বিভিন্ন কাৰণত। আৰু সময় বেছি লাগে বুলি কৈছে যে মেখেলা চাদৰ পিন্ধিলে সময় লাগে, কেতিয়াবা মাক নাথাকিলে হয়তো মেখেলা চাদৰ পিন্ধাৰ কাৰণে অলপ অসুবিধা হয়। শিক্ষক শিক্ষয়িত্ৰীক আলোচনা কৰিলোঁ, আমাৰ স্কুল মেনেজমেণ্ট ডেভেলপমেণ্ট কমিটিৰ লগতো আলোচনা কৰিলোঁ, কৰিলে সৰ্বসন্মতিক্ৰমে এইটো আমি বিশেষকৈ আমি ছাত্ৰীসকলৰ সুবিধাৰ কাৰণে, যাতে নেকি এটা ভাল পৰিৱেশত আহি ভাল সুবিধাজনকভাৱে এযোৰ ড্ৰেছ পিন্ধি আহি পেলাই ভালকৈ যাতে ৰিজাল্টটো যাতে ভাল কৰিব পাৰে, সেই বিষয়ে আমি চিন্তা চৰ্চা কৰি আমি ড্ৰেছটো চেঞ্জ কৰাৰ কাৰণে সিদ্ধান্ত লোৱা হ'ল। বিদ্যালয় কৰ্তৃপক্ষ আৰু পৰিচালনা সমিতিৰ এই সিদ্ধান্তক আদৰণি জনাইছে বহুমুখী বালিকা বিদ্যালয়খনৰ শিক্ষয়িত্ৰীসকলেও। আমি খুবেই ভাল পাইছোঁ এইটো ষ্টেপ লোৱাৰ কাৰণে। আচলতে ৰাতিপুৱা খুব সোনকালে ছোৱালীসকলে উঠিব লাগে, উঠি অলপ হ'লেও আগতে আমি কি কৰিছিলোঁ, পঢ়িছিলোঁ। এতিয়া ছোৱালী যিখিনি ষ্টুডেণ্টছ আছে তেওঁলোকে পঢ়িবলৈ সময় নাপায়, কাৰণ মেখেলা চাদৰযোৰ পিন্ধি আগৰ টাইমতকৈ বেছি সোনকালে ওলাব লাগে, নহ'লে ট্ৰেফিক জামত ফচিব, ট্ৰেফিকত ফচি ক্লাছৰ কাৰণে লেট হৈ যাব, প্ৰেয়াৰ নাপাবহি, খেলা ধূলাটো কৰিব নোৱাৰে, নাচিব নোৱাৰে, ডান্সৰ কাৰণেও বহুত অসুবিধা হয়। স্বাভাৱিকতে উৎফুল্লিত বিদ্যালয়খনৰ ছাত্ৰীসকলো। চাদৰ মেখেলা পিন্ধোতে বহু সময় লাগে, এতিয়া চেলোৱাৰ কামিজ হ'লে তেওঁলোকৰ সুবিধা হ'ব। ভালে পাইছোঁ, কাৰণ মেখেলা চাদৰ হ'লে আমাৰ বহুত অসুবিধা হয়। প্ৰথমতে ৰাতিপুৱা যেতিয়া আমি স্কুললৈ আহোঁ তেতিয়া ৰাতিপুৱা মানে ইমান আগৰ পৰা আমি পিন্ধিব লগা হয় যে মানে যাতে আমাৰ বাছ মিছ হৈ যায়, কেতিয়াবা বহুত দেৰি হৈ যায়। সুবিধা হ'ব কাৰণ মেখেলা চাদৰ পিন্ধি আমি মানে ইমান কমফৰ্টেবল ফিল নকৰোঁ, কাৰণ কিয় আজিকালি এনেকুৱা ছোৱালীও আছে যে মেখেলা চাদৰ ইমান পিন্ধিব নোৱাৰে আৰু ৰাতিপুৱা ইমান সোনকালে আহিব লাগে, তো ইমান সোনকালে পিন্ধোতে পিন্ধোতে স্কুল চুল ক্ষতি হৈ গ'লে আৰু প্ৰব্লেম হয়। পাৰ্থ প্ৰতিম ঠাকুৰীয়া, নিউজ লাইভ।